নমস্কাৰ থাম্বনেইলত দেখি আজি আপোনালোকে নিশ্চয় গম পাইছে আজি কি আঁকিবলৈ লৈছো। আজি ভিডিওটো বহুতেই ভাল হৈছে কাৰণ মই বহুত সময় দিছো, মিনিমাম 6 ঘণ্টা 6.5 ঘণ্টা লাগিছে। গতিকে আপোনালোকে শেষলৈকে চাওক, ভিডিওটো ক'ব আৰু কেনেকৈ আঁকিছো মই দেখাই যাম, আপোনালোকক চাই যাব। এতিয়া মই আউটলাইনটো বনাই হৈ গ'ল। এয়া দেখিছে মই কিমান লাহে লাহে চাই আঁকিছো, আপোনালোকেও তেনেকৈ চাই লাহে লাহে আঁকি যাব। ভিডিওটো অলপ ফাষ্ট কৰি দিছো, নহ'লে বহুত লম্বা হৈ যাব ভিডিওটো। এতিয়া মই চুলিখিনি আঁকিম। চুলিখিনি যিটো ডাইৰেকশ্যন আছে সেইটো ডাইৰেকশ্যনতে আঁকি যাব পাৰে। যেনেকৈ নহওক চুলিটো আঁকিলে মিলালে হ'ল, লাষ্টত মিলি যায় বাৰু। গতিকে চাই ল'ব কেনেকৈ আঁকিছোঁ। এতিয়া আঁকি ল'লোঁ। এতিয়া কটনৰ কাপোৰ এডোখৰ মই ব্লেণ্ডিং কৰি দিম। চাই ল'ব আপোনালোকে, কাপোৰ এডোখৰ লৈ ল'ব, কটনৰ কাপোৰ এডোখৰ।